ৱেলকাম টু মাই ইউটিউব চেনেল ব্লগ অৰ্জুন। আজি ৰাতিপুৱাই মই আপোনালোকক ইংৰাজী নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন সকলোলৈকে জ্ঞাপন কৰিলোঁ। আজি 31 ডিচেম্বৰ বাৰ মই আগতীয়াকৈ আজিয়ে কৈ থৈছোঁ, কাৰণ মোৰ ভিডিঅ'টো আপোনালোকে কাইলৈ ৰাতিপুৱাহে পাব চাগৈ। সেইবাবে আজি মই আগতীয়াকৈ নৱবৰ্ষৰ শুভকামনা জনাই থৈছোঁ। এতিয়া ৰাতিপুৱা মানে ব্ৰেকফাষ্ট বনাই আছোঁ আৰু, তাকে ভাবি ব্লগটো আৰম্ভ কৰি লওঁ। ভাবচোন ব্ৰেকফাষ্টত মই কি বনাইছোঁ। এতিয়া পিয়া গা ধুই আহিলে, পিয়া গা ধুই ল'লোঁ, তাৰপিছত মই ভাত পিয়া খুৱাই পেলাই ভাতত লাগিম আৰু। পিয়া গা ধুলে পূজা টিভি চাই আছে। তাৰপিছত আজি ৰাতি খানা ভাতি পাছত দেখাম আপোনালোকক। পিয়া বেছি সময় নুশুৱে, উঠিলেই হ'বলা, তাই টোপনিটো বহুত পাতল, মানে বহুত সময় তেনেকৈ শুই কৰি নাথাকে, উঠিলেই হ'বলা, তাকে চাই আহোঁ ৰ'ব। সেই ভাত বনগৈ, দুপৰীয়া পূজাৰ কাৰণে ভাতকেইটা বাঢ়িছোঁ। ভাত বনকবি আলু এনেকৈ কেঁচা মটৰ চব্জি বনাইছোঁ আৰু ডিম পিঁয়াজ দি পেলাই গুড়ি ভাজি বনাইছোঁ। আমি খাওঁ কেতিয়াবা কেতিয়াবা এনেকৈ, পুৰিৰ লগতো ভাল লাগে, ডিম আৰু পিঁয়াজ দি পেলাই এনেকৈ গুড়ি ভাজি। তাৰপিছত দাইল আৰু বিলাহী চাটনি। আজি বৰ বিশেষ বনোৱা নাই কাৰণ ৰাতি বাহিৰত খানা আছে, মাছ মাংসও এতিয়া ব্যৱহাৰ কৰা নাই, এবাৰ খালে আৰু দ্বিতীয়বাৰ খাবলৈ ভাল নালাগে, গতিকে সকলোৱে মিলি বাহিৰত ভাড়া ঘৰৰ মানুহৰ সৈতে আমি বাহিৰত খাম। পনীৰটো মই ভিতৰতে বনাবলৈ আৰম্ভ কৰি দিছোঁ, পনীৰখিনি মই ভিতৰত বনাই দিছোঁ। বাহিৰত মুৰ্গী আনিছে, লোকেল মুৰ্গী আৰু কণী, তাৰপিছত বাহিৰত বনাব আৰু ইয়াত মই ভাবি আছোঁ মই এইখিনি বোলো ইয়াতে ভিতৰতে বনাই লওঁ। আমি প্ৰসাদ খালোঁ, প্ৰসাদ দিছিলে পায়স আৰু ৰসগোল্লা কালাকান বৈয়ে দিছিলে প্ৰসাদ আৰু মিঠাই মিলাই পেলাই খালোঁ। এখেতৰখন আছে এয়া, এখেতে ৰন্ধা কামত লাগি আছে কাৰণে খোৱা নাই। এতিয়া এই পাকঘৰত মই নিমৰ জোল বনাম। আজি মোৰ পাকঘৰটো নাচাব আৰু অৱস্থা নাই, মই বাহিৰত বনাই আছে কিন্তু দেৰি হ'ব বুলি পনীৰটো ইয়াতে বনালোঁ, তাৰপিছত ডিমটো ইয়াতে বনাই লওঁ। দেখাই আছোঁ মই আপোনালোকক। ইয়াত মই জিৰা আদা নহৰু পিঁয়াজ জলকীয়া দিয়া পেষ্টখিনিৰ লগত পিঁয়াজ দি আৰু বিলাহী দি পেলাই মই ভাজি লৈছোঁ। মই ভিতৰত বনাইছোঁ এয়া, পনীৰটো বনোৱা হ'লে দিম, কাৰণ বাহিৰত এটা কেইটা দেৰি হ'ব পাৰে বুলি, কাৰণ গোটেইকেইটা আমাৰ বেছি দম পোৱালিকেইটা দেৰি হ'লে অসুবিধা পাব বুলি। আৰু এফালে এয়া দিম ফ্ৰাই কৰি থৈছোঁ মই। তাৰপিছত বাহিৰত পূৰা গানৰ হাল্লা আৰু আমাৰ সৰু ছোৱালী পিয়া শুই আছে। তাৰপিছত ইয়াত মই এটা বস্তু হেৰি কৰিম, এইটো হ'ল এয়া আলু। আলুখিনি বইল কৰি ল'লোঁ, মই বইল কৰি লৈছোঁ সোনকালে হ'বৰ বাবে। তাৰপিছত মই এতিয়া নিমখ হালধি দিম, ইয়াত দিম মেগী মছলা, মই পেকেটৰ সৈতেহে দিছোঁ আৰু আজি, আজি ইমান ফৰ্মেলি কৰি দেখাব পৰা নাই,
পাকঘৰটো আজি অকণমান ইফালে ইফালে হৈ আছে, সেইটো ইগনৰ কৰিব আপোনালোকে। তাৰপিছত এইখিনি ভাজি ভাজি পেলাই ভাজি দি পেলাই ৰং গুড়া নিদিওঁ বাৰু, ভাজি দি পেলাই ভাজি তাৰপিছত পানী দি পেলাই মই ডিমখিনি দি দিম। তাৰপিছত হোৱা সময়ত অকণমান গৰম মছলা দি দিম, তাৰপিছত হৈ যাব। মই আপোনালোকক পিছত দেখাম। পিয়াক ভিতৰলৈ লৈ আহিছোঁ, পিয়া শুই আছিলে। এতিয়া সকলোৱে খোৱা হ'ল আৰু সকলোৱে জুই শিকি আছে। আৰু 2022 বুলি বেছি সময় নাই, এঘণ্টা আছে, 11টা বাজিলে, 11:15 হ'ল আৰু 45 মিনিট আছে। এই যোগখনত মই আপোনালোক সকলোলৈকে নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। গুড নাইট।